Welcome back to my channel, Tarishma's Kitchen. More channel or akwata notun blogole, apunalok hokoloke swagatam zanaisu. Aji apunalok ethailo loisam, gotike more video ti, okono skip nokorakoi, hekole site kibo. Aru logote zoti more video ti bhalpai, tente like koribo, share koribo, subscribe koribo. Logote ahitoka video bilak or notification bilak pai takibole, more channel tour bell icon te tipidibo, napa koribo. তেন্তে আহকচোন মোৰ ভিডিঅটি ষ্টাৰ্ট কৰোঁ। আজি মই আপোনালোকক লৈ যাম তেজপুৰলৈ আৰু আমি এতিয়া গৈ গৈ এয়া তেজপুৰ পাইছোঁ। ৰাস্তাত গোটেই ভিডিঅটো কৰা হোৱা নাই, অকণমান কিছু অসুবিধাৰ কাৰণে। তো মই ফাৰ্ষ্ট ষ্টাৰ্ট কৰিছোঁ এয়া এইখিনি মহাভৈৰৱ মন্দিৰৰ পৰা। বলকচোন আমি মহাভৈৰৱ মন্দিৰৰ ভিতৰত সোমাই যাওঁ। এয়া দেখিছেনে মন্দিৰটো, দেখিবলৈ কি ধুনীয়া। আৰু ইয়াৰে যিখন তোৰণ আছে বা গেট আছে, গেটখন বহুত ধুনীয়া হয় দেখিবলৈ। আৰু মই আপোনালোকক গোটেই পৰিৱেশটো দেখাবলৈ ট্ৰাই কৰিছোঁ মন্দিৰটোত। এয়া চাওকচোন, মানুহবিলাকে সকলোৱে আহিছে মহাদেৱৰ আশীষ ল'বলৈ, আৰু আমিও আহিছোঁ ইয়ালৈ। তো আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টি। এয়া দেখিছেনে ইয়াৰে সৌন্দৰ্য কি ধুনীয়া। আৰু মন্দিৰটো চাওকচোন কি ধুনীয়া হয় দেখিবলৈ। এয়া চাওক, আমি স্কুলৰ ষ্টাফ আহিছোঁ। এয়া বাহঁত ইয়াতে আছে, এইজন আলতাফ ছাৰ হয় আমাৰ ছাৰ, মানে আমাৰ লগত একেলগে স্কুলত কাম কৰে এখেতেও। আৰু এয়া চাওক, আমাৰ ধীৰাজো গৈ আছে আগত, আৰু আমি একেলগে ইয়াতে মহাদেৱৰ আশীষ ল'ম। আৰু এয়া মই ভিতৰত সোমাইছোঁ মন্দিৰৰ ভিতৰত। এয়া দেখিছেনে কিমান মানুহ আহিছে ইয়াতে। আহকচোন আমি মহাভৈৰৱ মন্দিৰৰ ভিতৰখন অকণমান চাই লওঁ। এয়া চাওক, এইটো মহাভৈৰৱৰ ভিতৰৰ দৃশ্য। বহুত মানুহে ইয়াতে আহে, বহুতে সকলোৱে মহাদেৱৰ আশীষ ল'বলৈ আহে। এয়া দেখিছেনে এইটো শিল, মানে যিটো শিৱলিংগ হয় এইটো জীৱন্ত শিল বুলি কোৱা হয়। আৰু শুনামতে এইটো গ্ৰেজুৱেলি ইনক্ৰিজ হৈ আছে, মানে ওপৰত গৈ আছে। আৰু এয়া আমি কিবা খাবলৈ আহিছোঁ। মহাভৈৰৱৰ পৰা আহি আমি এয়া ব্ৰেকফাষ্ট কৰিছোঁ। এয়া পৰঠা খাইছোঁ আমি, পৰঠা ঘুগুনি আৰু আচাৰ। তো ভোক লাগি গ'ল আমাৰ গোটেইকেইটাৰে, তো খাবলৈ বহিলোঁ। এতিয়া বোলক আমি আৰু এঠাইৰ পৰা আহোঁ, তেজপুৰৰ বিখ্যাত আমাৰ অগ্নিগড় পাহাৰ। অগ্নিগড় পাহাৰৰ ফালে আমি যাত্ৰা কৰিছোঁ এতিয়া। তো আহক আমি অগ্নিগড় পাহাৰ চাওঁ। এয়া চাওকচোন, অকণমান ৰখি দিব লগা হ'ল। আৰু এয়া আমি আহি আহি অগ্নিগড় পাহাৰ পালোঁ। আৰু ইয়াতে আমি ধুনীয়াকৈ নামি ল'ম। এয়া আমাৰ ছাৰ নামিছে গাড়ীৰ পৰা। এয়া চাওকচোন আমি নামি দিলোঁ। আৰু ইয়াত দেখিছেনে কিমান মানুহ হৈছে ইয়াতেও। আৰু ইয়াতে বহুত ডাঙৰ মেলা হয়, বহুত কিবা কিবি বস্তু কিনিবলৈ পায়। আপোনালোকক দেখাম, গতিকে ভিডিঅ'টো স্কিপ নকৰিব আৰু চাই থাকিব। এয়া চাওকচোন কিমান ধুনীয়া ধুনীয়া বস্তু, পুতলা, ঘৰ সজোৱা বস্তু, তাৰপিছত কাণফুলি, খাৰু, এইবিলাক বহুত কিবা কিবি। এয়া দেখিছেনে কি ধুনীয়া ধুনীয়া ফুলৰ বস্তু এয়া ফুলদানি আনিছে ইয়াতে বিকিবলৈ। আৰু মানুহবিলাক সকলোৱে দৰদাম কৰি আছে বস্তুবিলাকৰ। আমি এতিয়া ইয়াৰ ভিতৰত যাম, মানে অগ্নিগড় পাহাৰৰ ভিতৰত যাম। বোলক আমি আহোঁ ভিতৰলৈ সোমাই।
এয়া দেখিছেনে। প্ৰথমতে এণ্ট্ৰি কৰিবলৈ হ'লে ইয়াতে টিকেট কাটিব লাগিব আৰু ইয়াতে এটা টিকেট কাউণ্টাৰ আছে, তো টিকেট কাউণ্টাৰটোলৈ এতিয়া আমি যাম। ইয়াতে টিকেট ল'ম আমি গোটেইবিলাকে। এয়া চাওকচোন, আমি ইয়াতে লাইন ধৰিছোঁ, মানে লাইনত টিকেট ল'ব লাগে ধুনীয়াকৈ, সকলোৱে লাইন পাতি আমি টিকেট ল'ব গৈ গৈছোঁ। এয়া চাওকচোন ধুনীয়াকৈ সকলোৱে টিকেট লৈ আছে। এতিয়া আমি টিকেট ল'লোঁ আৰু ভিতৰত সোমাম আৰু এতিয়া। এয়া চাওক, টিকেটৰ খৰচ পাৰ পাৰ্চন 20 rupees। তো আমি এতিয়া ভিতৰত সোমাইছোঁ। এয়া দেখিছেনে, ওপৰলৈ এনেদৰে চিৰিৰে উঠি যাব লাগে। এখন যিহেতু পাহাৰ হয় ন, পাহাৰৰ এয়া ৰাস্তা বনাই দিছে, বহুত ধুনীয়া দেখিবলৈ। প্লাছ ইয়াৰে যিখন মানে বাগিচা টাইপ, মানে পাৰ্ক টাইপ কৰিছে, বহুত ধুনীয়া। আৰু এয়া দেখিছেনে, ওপৰৰ পৰা গোটেই মেলাখন দেখা পায়, তলত যে ইয়াৰ দোকান পাহাৰবিলাক আহিছে সেইবিলাক সকলোবিলাক ওপৰৰ পৰা দেখা পায় ধুনীয়াকৈ। আৰু ইয়াতে এটা ঘৰ আছে, মানে সেইটো কি বুলি কয়, মানে এটা বিল্ডিং টাইপ ঘৰ আছে। তো আপোনালোকক দেখাম, তাৰ পৰা গোটেই তেজপুৰখন দেখা পায়। তো বলক আমি এতিয়া সেইটো ঘৰত উঠোগৈ। এয়া চাওকচোন, আমি এতিয়া ওপৰলৈ গৈ আছোঁ। এয়া এইটো এটা শ্বৰ্টকাট আছে, আমি শ্বৰ্টকাটটোৰে উঠি যাম। এয়া দেখিছেনে, আমি গৈ আছোঁ এতিয়া। এয়া দেখিছেনে, এই শ্বৰ্টকাটটোতে উঠি দিলোঁ। এইটোৰে উঠিলে অতি সোনকালে পায়। আৰু এটা আগত এটা ৰাস্তা আছে, সেই ৰাস্তাটোৰে নগ'লোঁ, সেইটো বহুত যাব লাগে, গতিকে আমি এইপিনেৰে উঠিলোঁ। এয়া চাওক কিমান মানুহ হৈছে, দেখিছেনে। আৰু এইখন উদ্যানখন দেখিবলৈ কি ধুনীয়া চাওকচোন, ভিতৰত সোমায়ে এইবিলাক ধুনীয়া ধুনীয়া গছ গছনি কিমান ধুনীয়াকৈ সজোৱা আছে, বহুত ধুনীয়া লাগিছে আহি পেলাই। আৰু সেয়েহে আপোনালোকৰ লগতো মই ভিডিঅ'টি শ্বেয়াৰ কৰি দিলোঁ। এয়া চাওক, আমি এতিয়া সোমাইছোঁ ভিতৰত। এয়া চাওক কিমান ধুনীয়া, এয়া উষা আৰু চিত্ৰলেখাৰ ষ্টেচু, মানে মূৰ্তি, এইটো দেখিবলৈ পাইছোঁ, আপোনালোককো দেখাইছোঁ, ইমান ধুনীয়া। আৰু এয়া যে মই ঘৰটো বুলি কৈছোঁ, বিল্ডিং টাইপৰ, এইটো দেখিছেনে, ইয়াৰ পৰা ওপৰত উঠিলে গোটেই তেজপুৰখন দেখা পায়। এয়া চাওকচোন, ইয়াৰে প্ৰাকৃতিক সৌন্দৰ্য কিমান মনোমোহা, নহয়নে বাৰু। আপোনালোকেও আহিবচোন তেজপুৰত, চাবলগীয়া বহুত আছে, অসমৰ বহুত প্ৰসিদ্ধ ঠাই হয় এইখন। তো ময়ো আহিছোঁ চাবলৈ আৰু আপোনালোককো দেখাইছোঁ মোৰ ভিডিঅ'টিত। আৰু ভিডিঅ'ত দেখাৰ উপৰিও আপোনালোকে যেতিয়া বাস্তৱত দেখিব, বহুত ধুনীয়া হয় দেখিবলৈ, বহুত ভাল লাগে। আৰু আমি ইয়াৰ ওপৰত উঠিছোঁ, এয়া দেখিছেনে, ব্ৰহ্মপুত্ৰটো গোটেই দেখা গৈছে ইয়াৰ পৰা। এয়া চাওকচোন, আপোনালোকক অকণমান ভিউ দেখাবলৈ চেষ্টা কৰিছোঁ, কেমেৰাত সিমান এটা ভালদৰে কেপচাৰ নহয়, ইয়ালৈ আহিলে বহুত ধুনীয়া লাগিব আপোনালোকৰ। আৰু এয়া দেখিছেনে, ওপৰৰ পৰা ধুনীয়াকৈ দেখাইছোঁ আপোনালোকক। এয়া চাওকচোন, আৰু সকলোৱে ইয়াতে চেলফি লৈ আছে, আমিও চেলফি লৈছোঁ। এয়া দেখিছেনে, আৰু এইপিনে এয়া হৰিহৰৰ যুদ্ধৰ মূৰ্তি কিছুমান ৰখা হৈছে। আৰু এয়া চাওকচোন, আপোনালোকক ধুনীয়াকৈ ওচৰৰ পৰা দেখাইছোঁ। এয়া দেখিছেনে, ইয়াতে বিভিন্ন ধৰণৰ মূৰ্তি আপোনালোকে দেখিবলৈ পাব আহিলে। মই গোটেইখিনি কেপচাৰ কৰিব নোৱাৰিলোঁ, মানে ভিডিঅ'টি বহুত দীঘল হৈ যায়, সেইকাৰণে কিছু কিছু দেখাইছোঁ যিখিনি পাৰোঁ আৰু। আৰু এয়া চাওকচোন, এইটো নিজৰা এটা আছে ইয়াতে, এইটো আৰ্টিফিচিয়েল নিজৰা হয়, কিন্তু বহুত ধুনীয়া হয় দেখিবলৈ। আৰু আপোনালোকে আহিলে গম পাব যে এইটো যেন একেবাৰে অৰিজিন হয় নিজৰা তেনেকুৱা লাগে, কিন্তু এইটো একচুৱেলি আৰ্টিফিচিয়েল নিজৰা হয়। বহুত ধুনীয়া লাগিছে ইয়াতে আহি পেলাই। এয়া চাওক, আপোনালোকক গোটেইখিনি দেখাব ট্ৰাই কৰিছোঁ। এয়া দেখিছেনে কি ধুনীয়া হয় ইয়াৰে নেচাৰেল চিনাৰীটো। আৰু এয়া আমি অগ্নিগড় পাহাৰৰ পৰা এতিয়া আমি কল পাৰ্কলৈ যাম। তো আমি এতিয়া গৈ আছোঁ, তাৰপৰা অকণমান আহি পেলাই আমি কল পাৰ্ক পাই যাম, বেছি যাব নালাগে। আৰু
আৰু কল পার্কৰ আগত আৰু এটা বস্তু আছে এতিয়া আমি তালৈকে যাম ফার্স্ট সেইটো হৈছে গণেশ ঘাট তো আপোনালোকক দেখাম গণেশ ঘাটত গৈ আমি কি কৰিলোঁ কত উঠিলোঁ আৰু সেয়েহে ভিডিঅ'টি স্কিপ নকৰিব বলক এতিয়া আমি গণেশ ঘাটলৈ যাওঁ এয়া চাওক আমি গণেশ মন্দিৰৰ গেটটো পাই গ'লোঁ এয়া দেখিছেনে কি ধুনীয়া হয় গেটটো দেখিবলৈ এয়া চাওক তেজপুৰৰ গণেশ মন্দিৰৰ গেটৰ ভিতৰেৰে আমি সোমাই আহিলোঁ এয়া দেখিছেনে আমি আটাইকেইটা সোমাই আহিছোঁ এয়া চাওক এইটো গণেশ মন্দিৰ হয় তেজপুৰৰ এয়া দেখিছেনে কিমান মানুহ আহিছে ইয়াতে গণেশ বাবাৰ আশীষ ল'বলৈ আমি এতিয়া ভিতৰত নোসোমালোঁ কাৰণ কিবাকিবি খাই দিলোঁ তো এতিয়া আমি ভিতৰত নোসোমাওঁ তথাপি অকণমান আপোনালোকক দেখাবলৈ ট্ৰাই কৰিছোঁ ভিতৰত কি আছে কি নাই এয়া চাওকচোন এয়া গণেশ বাবাৰ ওচৰত পুৰোহিতে পূজা কৰি আছে আৰু মানুহে আশীষ লৈ আছে এয়া দেখিছেনে গোটেই ভিতৰত মন্দিৰটোৰ ভিতৰত দেখাইছোঁ আপোনালোকক কি ধুনীয়া হয় দেখিবলৈ এতিয়া আমি ইয়াত গণেশ ঘাট পালোঁ আহি এয়া দেখিছেনে এয়া ব্ৰহ্মপুত্ৰটো ইয়াৰ পৰা বহুত ধুনীয়াকৈ দেখা পায় তো বলক আমি ব্ৰহ্মপুত্ৰৰ ভিতৰলৈ যাওঁ এতিয়া আমি ব্ৰহ্মপুত্ৰৰ বুকুত অকণমান নাৱত উঠিম মানে নৌকা বিহাৰ কৰিম তো বলক এয়া চাওকচোন আমি নাওত উঠিব লৈছোঁ বহুত ভয় লাগে দেই নাওত উঠোঁতে নাওখন ইফালে সিফালে বহুত কিবাকিবি হৈ যায় মানে অভ্যাস নাই ন আগতে উঠা তো অকণমান ভয় লাগিছে প্ৰথম প্ৰথম উঠিছোঁ এয়া চাওকচোন এয়া আমি গোটেইকেইটা উঠিলোঁ নাওত আৰু বলক অকণমান ব্ৰহ্মপুত্ৰটো ঘূৰি আহোঁ নাৱত উঠি আমি এইপিনে আহিছোঁ ইয়াতে শিলবিলাকৰ ওপৰত বহুত ধুনীয়া হয় এইখিনি দেখিবলৈ এয়া চাওক আপোনালোকক গোটেই ব্ৰহ্মপুত্ৰটো দেখাইছোঁ এয়া দেখিছেনে কিমান ধুনীয়া আৰু তাৰ পৰা আমি আহি ইয়াতে আইচক্ৰীম খালোঁ যদিও ঠাণ্ডাৰ দিন তথাপি আমাৰ গৰম লাগি গৈছে ৰ'দৰ পোহৰত ৰ'দৰ তাপে আমাক অকণমান গৰম তুলি দিছে গতিকে আমি এতিয়া আইচক্ৰীম খালোঁ আৰু আইচক্ৰীম খাই উঠি এতিয়া কল পাৰ্কলৈ যাম এয়া আমি কল পাৰ্ক পাইছোঁ আৰু এয়া দেখাইছোঁ আপোনালোকক কল পাৰ্কতো আহিলে টিকেট কাটিব লাগে আৰু আমি টিকেট কাটিছোঁ আৰু আপোনালোকক দেখুওৱা নহ'ল সেইটো ইয়াৰেও টিকেটত পাৰ পাৰ্চন 20 ৰুপিজ এয়া চাওক আমি চিত্ৰলেখা উদ্যানৰ ভিতৰত সোমাইছোঁ এয়া দেখিছেনে এইখনৰ নাম কল পাৰ্ক নাইবা চিত্ৰলেখা পাৰ্ক মানে চিত্ৰলেখা উদ্যান এয়া চাওক আপোনালোকক দেখাইছোঁ ভিতৰৰ ভিউজবিলাক কিমান ধুনীয়া ফুলবিলাক এয়া দেখিছেনে এয়া চাওকচোন দেখিবলৈ কিমান ধুনীয়া হয় আৰু ইয়াতে এয়া দেখিছেনে ধুনীয়াকৈ সাঁতোৰাৰ বাবে একলেণ্ডৰ টাইপ বস্তু বনাই দিছে আৰু এই পুখুৰীটোত আৰু বহুতে ব'টিং কৰি আছে ইয়াতে আপোনালোকক দেখাম আমাৰ ব'টিং কৰা নহ'ল মানে টাইম নিমিলিল যিহেতু আমি এটা দিন লৈ আহিছোঁ গতিকে গোটেইখিনি কৰা নহয় টাইমটো নিমিলিল আমাৰ গতিকে আপোনালোকক এনেই দেখাইছোঁ গোটেই ভিউজবিলাক এয়া চাওকচোন এয়া দেখিছেনে এয়া মানুহবিলাকে ব'টিং কৰি আছে দেখাইছোঁ আপোনালোকক এয়া চাওকচোন পাৰ্কখনৰ ভিতৰৰ কিমান মনোমোহা দৃশ্য এইবিলাক চাই ঘৰলৈ যাবৰে মন নাযায় কিন্তু কি কৰিব ঘৰতো যাবই লাগিব গতিকে আপোনালোকক অতি চৰ্টকৈ দেখাইছোঁ এয়া দেখিছেনে বহুত ধুনীয়া হয় দেখিবলৈ আৰু আপোনালোকক অনুৰোধ জনাইছোঁ এবাৰ আহক তেজপুৰলৈ আৰু যিসকল তেজপুৰৰ তেওঁলোকেতো সদায় যাই থাকে বা দেখি থাকে তেওঁলোকেতো জানেই আৰু যিসকলে দেখা নাই তেজপুৰ তেওঁলোক আহক আৰু তেজপুৰ চাওক বহুত ধুনীয়া হয় দেখিবলৈ আৰু এয়া চাওক আমি এতিয়া এটা বস্তু দেখাবলৈ গৈ আছোঁ আপোনালোকক আমি ইয়াতে এখন প্লেন আছে এইখন
ইণ্ডিয়ান আৰ্মিৰ অৰিজিন প্লেন হয়, মানে এখন বেয়া হৈছে আৰু ইয়াতে ৰাখি দিছে মিউজিয়াম টাইপ কৰি কিনে। বহুত ধুনীয়া দেখিবলৈ, আপোনালোকক ওচৰৰ পৰা দেখাম প্লেনখন। আৰু এয়া কিবা কিবি মূৰ্তি সজাইছে ইয়াতে কৃষ্ণৰ দশাৱতাৰৰ লগতে আৰু কিবা কিবি। এয়া চাওকচোন, এয়া দেখিছেনে মূৰ্তি হয়। আৰু এতিয়া আপোনালোকক মই প্লেনখন দেখাম, এয়া চাওকচোন। এইখন অৰিজিন প্লেন, মানে কোনো আৰ্টিফিচিয়েল প্লেন নহয়, এইখন একেবাৰে অৰিজিন ইণ্ডিয়ান আৰ্মিৰ। এয়া চাওক, তাৰপিছত আমি এতিয়া বাহিৰত ওলাই যাম পাৰ্কখনৰ পৰা, মানে চিত্ৰলেখা উদ্যানৰ পৰা। এয়া চাওকচোন, ইয়াতে বিভিন্ন ধৰণৰ মূৰ্তিও আছে, আপোনালোক আহিলে দেখা পাব কি কি আছে কি কি নাই। গোটেইখিনি এটা ভিডিঅ'ত কেপচাৰ কৰা বহুতেই টান, গতিকে আপোনালোকক অনুৰোধ জনাইছোঁ আপোনালোক আহক আৰু নিজে চাই লওক। আৰু এতিয়া আমি আহিলোঁ বাহিৰত ওলাই, আৰু এতিয়া আমি কিবা খাওঁ, মানে দিনৰ ভাত খাম। তো বলক আমি কিবা খাই লওঁ। এয়া চাওক, আমি এখন ৰেষ্টুৰেণ্টত আহিলোঁ, এয়া ভোগজোৰা ৰেষ্টুৰেণ্ট তেজপুৰৰে। আৰু এতিয়া ইয়াতে আমি সোমাম, আৰু ছাৰহঁত অলৰেডি ইয়াতে আহিছে। আমাৰ আলতাফ ছাৰ প্ৰতিদিন পেপাৰৰ, তেখেত এজন ৰিপৰ্টাৰ, মানে তেখেতে হেৰি কৰে, বাতৰিবিলাক লিখে। তো তেখেতে বাতৰি লিখা কাম কৰি আছে। এয়া চাওকচোন ছাৰক। আৰু এইপিনে আমাৰ ভাতৰ অৰ্ডাৰ দিছিলোঁ, ভাতটো আহি পালে। এয়া চাওকচোন আমি কি খাওঁ আপোনালোকক দেখাওঁ। এয়া দেখিছেনে, এইখন ভাতৰ থালি, এয়া নিৰামিষ ভাতৰ থালি। আৰু ইয়াৰ লগত আমি চিকেন অৰ্ডাৰ দিছোঁ। নিৰামিষ ভাতত কি কি আছে, এয়া চব্জি, তাৰপিছত এয়া বিন ভাজি, আলু ভাজি, ঘুগনি, তাৰপিছত দাইল আৰু ভাত, আৰু লগত আমি চিকেন অৰ্ডাৰ দিছোঁ। তো এয়া আমাৰ চিকেন কাৰী আহি গ'ল। তো এতিয়া আমি খাওঁ। এয়া চাওক, আমি খাবলৈ ষ্টাৰ্ট কৰিছোঁ। আৰু খাই বৈ উঠি এতিয়া আমি ঘৰলৈ উভতি যাম। তো আৰু এইখিনিতে ব্লগটো সামৰিম। আকৌ এটা নতুন ব্লগ লৈ আপোনালোকৰ ওচৰলৈ, নাইবা এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। তো তেতিয়ালৈকে বাই বাই। আৰু মোৰ ভিডিঅ'টি যদি ভাল পায় তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আৰু আজিলৈ বাই বাই, টাটা।